Good morning everyone. Delta Maths YouTube channel to another video le punobar swagotam janaisu moi Dibbojyoti hoike. So aji ei video to tumalokor logot BSc second semester differential equation paper khonor unit 1 or sikita remaining topic ase he remaining topic eta discuss korim. Aru logote tumalokor pora poa ketaman problems moi loi loisu aji he problems kita discuss kori dim aru taru agote moi tumalokor kobo bicharisu aji eta exam hobole goi ase. Sobe ei exam tur সম্পর্কে অলরেডি গম পাইছা আৰু জনে জনে গম পোৱা নাই তোমালোকক মই কৈছো যে তোমালোকে এক্সামটো দিবলৈ ট্রাই কৰিবা আৰু সেই এক্সামটো হৈছে ৰিয়েল এনালাইসিস পেপাৰখনৰ ঠিক আছে তো ৰিয়েল এনালাইসিস পেপাৰখনৰ তোমালোকৰ এক্সাম হ'ব এটা ৰিয়েল এনালাইসিস পেপাৰখনৰ এটা এক্সাম হ'ব আৰু এক্সামটোৰ টোটাল মাৰ্কস হয় 30 মাৰ্কসৰ হ'ব আৰু টোটাল 15 টা কোৱেশ্চন থাকিব ঠিক আছে each question will carry 2 marks আৰু objective type question হ'ব আৰু আজি এক্সামটো দিয়াৰ পাছতে তোমালোকে সেই একেখন কোৱেশ্চন পাবৰ বাবে তোমালোকে ডেসক্ৰিপটিভ টাইপত লিখি পেলাই তোমালোকে মোলৈ সেন্ড কৰি দিবা আৰু তোমালোকক মই সকলোকে কৈছো যে এই এক্সামটো সকলোৱে বহিবলৈ ট্রাই কৰিবা আৰু লগতে এক্সামটোত বহাৰ পাছত তোমালোকে যিখন আনসাৰ শীট হয় সেই আনসাৰ শীটখন দ্যাট মিন্স কোৱেশ্চন আনসাৰবোৰ লিখি পেলাই তোমালোকে যিখন শীটত লিখিবা এই শীটখন এজ এ পিডিএফ বা পিডিএফ নহলে ফটো আকাৰত তোমালোকে পাৰ্সোনালি মোক WhatsApp কৰি পেলাই সেন্ড কৰি দিবা তেতিয়া মই তোমালোকক সেভ কৰি দিবলৈ সুবিধা হ'ব ঠিক আছে সো তোমালোক এইখিনি কথা কলো আজি এক্সামটো হ'ব ৰাতি 7টা বজাত 7 pm ত স্টাৰ্ট হ'ব টোটাল টাইম হ'ব এক্সামটোৰ কাৰণে টোটাল টাইমটো কৈ দিছো 1 hour এক্সাম হ'ব আৰু তোমালোকে around 8:30 তোমালোকে আনসাৰ শীটবোৰ সাবমিট কৰিব লাগিব ঠিক আছে সো তোমালোকে এক্সামটোত বহিবলৈ যত্ন কৰিবা আৰু এক্সামটোত বহিলে তোমালোকে কোৱেশ্চন ব্লকৰ লগত তোমালোকে সন্মুখীন হ'বা আৰু হেনেকুৱা টাইপৰ কোৱেশ্চন এক্সামত খুদিব গতিকে এক্স্যাক্টলি তেনেকুৱা নখুদিলো তেনেকুৱা ষ্টাইলৰ প্ৰবলেমছ আহিব পাৰে সো চান্স আছে সো হেতু কাৰণে তোমালোকে সেই এক্সামটোত বহিবলৈ যত্ন কৰিবা আৰু তোমালোকে আজিলৈ মোৰ ভিডিঅ'ৰ লেকচাৰবোৰৰ পৰা কিমান শিকিছা বা কলেজত তোমালোকে কলেজত সাৰ্ভাইডে সকলৰ লেকচাৰছৰ পৰা কিমান শিকিছা তোমালোকে নিজকে টেষ্ট কৰিব পাৰিবা এক্সামটো জৰিয়তে ঠিক আছে সো ইমানখিনি কথা ক'ব লগা আছে সো আজি টপিকবোৰ ষ্টাৰ্ট কৰো আজি ভিডিঅ'টো ঠিক আছে সো ফাৰ্স্ট কেটামান প্ৰবলেম আছে দুটা প্ৰবলেম আছে সেই প্ৰবলেম দুটা সলভ কৰিলো এই প্ৰবলেম দুটা তোমালোকৰ মাজৰে এজন ষ্টুডেন্টে মোলৈ WhatsApp যোগে সেন্ড কৰিছিলে সো এই প্ৰবলেমটো হৈছে exact differential equation or related to question to তোমালোকে মন কৰিবা find the most general function nxy such that estimates such that the differential equation the differential d stands for differential equation is exact ঠিক আছে তো আমি the most general function nxy to আমি ফাইন্ড আউট কৰিব লাগে যদি তলত দিয়া যি দুটা ডিফাৰেন্সিয়েল ইকুৱেচন দিয়া আছে সেই দুটা এক্সাক্ট হয় তেনেহলে আমি n যেটো ফাংচন হয় which is the function of x and y আমি হেতু ফাইন্ড আউট কৰিব লাগে আৰু কেনেকৈ ফাইন্ড আউট কৰিম সেই ট্ৰিকবোৰ তোমালোকে অলৰেডি তোমালোকে যদি ভালকে ভিডিওখিনি চাইছা তোমালোকে সেই ট্ৰিকটো গম পাবাই আৰু লগতে এটা ডিফাৰেন্সিয়েল ইকুৱেচন এক্সাক্ট হ'বলৈ হলে তাৰ যেটো কন্ডিশন হয় সেই কন্ডিশনটো তোমালোকে ভালদৰে লাৰ্ন কৰিব লাগিব সেই কন্ডিশনটো যদি জুনে জুনে বুজি পাইছা তেওঁলোকে প্ৰবলেমটো ডেফিনেটলি কৰিব পাৰিব ষ্টিল কিছুমানৰ ডাউট আছে সো মই প্ৰবলেমটো কৰি দিম যাতে এনেকুৱা টাইপৰ প্ৰবলেম ব্লকৰ লগত ডিল কৰোতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে সো 1 নম্বৰ দিয়া আছে x³ + xy² dx plus nxy dy = 0 so এইটো ডিফাৰেন্সিয়েল ইকুৱেচনটোৰ ষ্ট্ৰাকচাৰটো তোমালোকে ফাৰ্স্ট মন কৰা এই ডিফাৰেন্সিয়েল ইকুৱেচনটো তোমালোকে যদি মন কৰা অবজাৰ্ভ কৰা দেখিবা যে this is exactly look like mxy dx plus nxy dy = 0 so এই ডিফাৰেন্সিয়েল ইকুৱেচনটোৰ লগত সিমিলাৰ হয় ঠিক আছে তোমালোকে যদি কম্পেয়াৰ কৰা with this differential equation with this differential equation that is mxy dx plus nxy dy = 0 তোমালোকে গম পাবা ইয়াতে m ৰ ভ্যালুটো that means m ফাংশনটো ভ্যালু কি হয় x³ + xy² আৰু nxy টো আমি কি কৰিব লাগে according to the question আমি এই nxy টো ফাইন্ড আউট কৰিব লাগে যদি এই ডিফাৰেন্সিয়েল ইকুৱেচন that is
this differential equation, that is the differential equation of the type mxy dx plus nxy dy equal to 0 exact হয় আৰু exact হ'বলৈ হলে তোমালোকে জানাই কন্ডিশনটো কি হ'ব লাগিব del m by del y, that means partial derivative of the function mxy with respect to y must be equal to the partial derivative of the function nxy with respect to x equal হ'ব লাগিব তেতিয়া equal হলে আমি কি ক'ব পাৰো the differential equation of the type mxy dx plus nxy dy equal to 0 exact so সেই কন্ডিশনটো ইউজ কৰি পেলাই আমি এই ফাংশনটো nxy ফাংশনটো আমি ভ্যালু ফাইন্ড আউট কৰিব গৈ আছো সো কেনেকৈ কৰিম তোমালোকে মন কৰিবা ঠিক আছে তো solution since so যেহেতু দিয়া আছে আমাক কোৱেশ্চনটো this differential equation is exact তো হেতু কাৰণে লিখি লব লাগিব ভালকে প্ৰেজেন্টেশনটো ইম্পৰ্টেন্ট হয় মেথছত সো প্ৰেজেন্টেশনটো ভালকে দিবলৈ যত্ন কৰিবা ঠিক আছে মানে আনসাৰটো ভালকে প্ৰেজেন্ট কৰিবলৈ যত্ন কৰিবা শুদ্ধভাৱে তেতিয়া তোমালোকে ফুল মাৰ্কস কেৰি কৰিব পাৰিবা ঠিক আছে since the given differential equation, that is this differential equation ঠিক আছে is exact so we must have so গতিকে আমি কি পাও del m by del y, that is partial derivative of the function m with respect to y must be equal to partial derivative of the function n with respect to x so ইয়াৰ পৰা আমি কি কৰিব লাগে n ৰ ভ্যালুটো এই কন্ডিশনটো ইউজ কৰিবলৈ আমি n ৰ ভ্যালুটো আমি ক্যালকুলেট কৰিব লাগে যেহেতু given differential equation যেটো হয় এক্সাক্ট বুলি বলে আমাক দিয়া আছে ঠিক আছে তো m ৰ ভ্যালুটো তোমালোকে নোটিস কৰিছা m ৰ ভ্যালুটো কি হয় ইয়াত x³ plus xy² ঠিক আছে সো আমি কি পাতিম সো ইয়াৰ পৰা this imply what এটো সাইড এই রাইট হ্যান্ড সাইডৰ টার্মটো আমি লেফট হ্যান্ড সাইডৰ লিখি লৈছো তো তোমালোকে এতিয়া মন কৰিবা m ৰ ভ্যালুটো কি হয় আমি m ৰ ভ্যালুটো অলৰেডি পাইছো কি পাইছো দিয়া আছে কোৱেশ্চনটোৰ মতে x³ plus xy² ঠিক আছে সো ইয়াৰ পৰা আমি কি কৰিব লাগিব আমি ফাইনালি we need to calculate the value of the function n so del n by del x right so ইয়াৰ পৰা সোৱা del এটো সোৱা n ৰ ভ্যালু a n2 sorry ইয়াত m2 কি হয় x³ plus xy² আৰু এই m2 ক আমি কি কৰিব লাগিব with respect to y আমি কি কৰিব লাগিব partial derivative কৰিব লাগিব so del n by del x equal to del m by del y তো m2 কি হয় x³ plus xy² ইয়াক আমি partially with respect to যদি y ডিফাৰেন্সিয়েট কৰো আমি x টো এজ এ কনস্ট্যান্ট ট্ৰিট কৰিব লাগিব এটা সোয়া x³ তো x এটা কনস্ট্যান্ট টার্ম ঠিক আছে x³ কৰিলে again a কনস্ট্যান্ট হ'ব গটিকে x³ এটা কনস্ট্যান্ট টার্ম হৈ যাব আৰু কনস্ট্যান্টক যদি আমি ডিফাৰেন্সিয়েট কৰো with respect to x হোক বা with respect to y হোক আমি কি পাম কনস্ট্যান্টৰ ডিফাৰেন্সিয়েশন অলৱেজ 0 সো ফার্স্ট আমি কি পাম 0 প্লাস again সোয়া xy² এটা ইয়াত x টো কনস্ট্যান্ট আমি কনস্ট্যান্ট হিচাপে ৰাখি বেলা ট্ৰিট কৰি y² আমি ডিফাৰেন্সিয়েট কৰিব লাগিব পাৰ্সিয়ালি with respect to y তো কি পাম আমি 2xy so I hope এখিনি বুজি পাইছা তোমালোকে so ইয়াৰ পৰা তোমালোকে কি পাবা del n by del x equal to 2xy ঠিক আছে এটা কি কৰিম del n টো লেফট হ্যান্ড সাইডত ৰাখিছো এই del x টো ৰাইট হ্যান্ড সাইডত লৈ যাম 2xy delta x এটা সোৱা এতিয়া আমি ফাইনালি এই টার্ম কিটা that means এই ইকুয়েশনটো যদি আমি ইন্টিগ্রেশন লইলো আলটিমেটলি আমি n ৰ ভ্যালুটো n ফাংশনটো ভ্যালু পাই যাম সো নাও ইন্টিগ্রেটিং এটো ইকুয়েশন নাম্বার বুলি এটা দি দিয়া এটা না ইকুয়েশন নাম্বার দি দিয়া 1 বুলি দি দিয়া তো ইন্টিগ্রেটিং equation 1 we get integrate কৰিম আমি integration delta n equal to integration 2xy delta x তো লেফট হ্যান্ড সাইডত কি হ'ব integration delta n আমি জানো যে integration of dx কি হয় x হয় ঠিক আছে সো হে according to that formula integration of delta n কি হ'ব n হ'ব ঠিক আছে n which is a function of x and y ঠিক আছে তো জানাই তোমালোকে এটা সোৱা 2xy delta x কৰিব লাগে integration 2xy delta x কৰিব লাগে এটা সব পার্সিয়াল ইন্টিগ্রেশন তো পার্সিয়াল ইন্টিগ্রেশন কৰিলে with respect to যদি x কৰো y টো আমি এজ এ কনস্ট্যান্ট ট্রিট কৰিব লাগে ঠিক আছে সো আমি y টো এটা কনস্ট্যান্ট 2 এটা কনস্ট্যান্ট ইয়াৰ প্ৰডাক্টটো এটা কনস্ট্যান্ট হ'ব 2y টো এটা কনস্ট্যান্ট হ'ব গতিকে 2y টো আমি ইন্টিগ্রেশন সাইনৰ বাহিৰত ৰাখিম ইন্টিগ্রেশন x delta x ঠিক আছে এতিয়া তোমালোকে মন কৰা ইন্টিগ্রেশন x delta x কৰিলে কি পাম আমি তো আলটিমেটলি তোমালোকে মন কৰা n which is equal to 2y
ইন্টিগ্ৰেশ্যন x ডেল্টা x কৰিলে কি পাম x স্কয়াৰ ডিভাইডেড বাই 2 ঠিক আছে সো এতিয়া সো ইয়াৰ পাছত আমি কি পাম n ইকুৱেল টু this 2 and this 2 will be cancel out x square into y so therefore likhiba the required value of the function n xy equal to ki palu ami x square y so in this way you can deal with this kind of problem so if you have doubt thake comment section or comment kori janaba so moving to the next problem so next problem to ki disile sai lua aru he problem to etia ami solve korim ঠিক আছে এনেকে কোৱেশ্চন বোৰ পঠালে ভাল হয় সুবিধা হয় তোমালোকক মই কৰি দিবলৈ আৰু জুনে জুনে পঢ়িছা ডেফিনেটলি ডাউট বোৰ থাকিব কিছুমানৰ ডাউট নাই কিছুমানে বুজিও পাইছে ভালকে সো এটো কাৰণে ডাউট নাথাকিবও পাৰে তো তাৰ ভিতৰতে কিছুমানে বুজি পোৱা নাই যাৰ ডাউট আছে তো তেওঁলোকে কোৱেশ্চন বোৰ সেন্ড কৰিব পাৰে আৰু সেন্ড কৰিলে কি হয় যিজনে খুদিছে তেওঁলোকৰ লগতে অন্য কিছুমানৰ ডাউট বোৰ ক্লিয়াৰ হৈ যাব সো এই প্ৰবলেম বিলাকৰ লগত কেনেকৈ ডিল কৰিব লাগে লাইক কিছুমানে অলপ হেজিটেট কৰি থাকে খুদিবলৈ সো তেওঁলোকেও এই বস্তুবোৰ পাই যাব সো যিমান পাৰা কোৱেশ্চন দিলে ভাল হয় আৰু সেই কোৱেশ্চনবোৰ মই সলভ কৰি তেতিয়া আপলোড কৰি দিম তোমালোকক ঠিক আছে তোমালোকে বুজি পাই যাবা তো নেক্সট প্ৰবলেমটো চোৱা নেক্সট প্ৰবলেমটো 2 নম্বৰ দি আছে সেম ওয়েতে কৰিব লাগিব তো ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কি দি আছে x to the power minus 2 y to the power minus 2 plus x y to the power minus 3 dx plus n xy dy equal to 0 so এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো দিয়া আছে এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ কাৰণে আমি কি কৰিব লাগে এই n ফাংচনটো ভ্যালু ফাইন্ড আউট কৰিব লাগে যদি এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো এক্সাক্ট হয় এগেইন সেম আমি যেটো কন্ডিশন হয় কন্ডিশনটো ইউজ কৰিম তো ধুনিয়াকৈ লিখিবা since the given differential equation is exact therefore we must have del m by del y equal to del n by del x so ইয়াৰ পৰা আমি এটো কি ইমপ্লাই কৰিব ইয়াৰ পৰা আমি del n by del x টো আমি লেফট হ্যান্ড সাইডত ৰাখিলো আনিলো so right hand side of del m by del y to লৈ লো so same কথা ইকুৱেল হয় যেহেতু so ইয়াৰ পৰা তোমালোকে চোৱা মন কৰিবা মই এই বস্তুটো খিনি ওপৰৰ পৰা লিখিছো স্পেস কম যেহেতু so ইয়াত লিখিলে কি হ'ব del n by del x right এটা del n by del y del m by del y m ৰ ভ্যালুটো কি হয় so ইয়াত ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো মন কৰা এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো যদি m dx plus n dy ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ লগত অবজাৰ্ভ কৰা তোমালোকে গম পাবা যে m ৰ ভ্যালুটো কি হয় x to the power minus 2 y to the power minus 2 plus x y to the power minus 3 ঠিক আছে সেখিনি লিখি লবা তোমালোকে সো এতিয়া তোমালোকে সব মন কৰা ইয়াৰ পৰা তোমালোকে del n by del x equal to right hand side of term খিনি কি হ'ব so right hand side of এইখিনি যিখিনি টার্ম আছে আমি with respect to y partially আমি ডিফারেন্সিয়েট কৰিব লাগিব আৰু with respect to y যদি partially ডিফারেন্সিয়েট কৰো মই আগতেও কৈছো যে partial differentiation er khetrot with respect to a particular variable jodi ami differentiate koru eta variable ami onno eta variable ki rakhibo lage constant rakhibo lage fix rakhibo lage etia soa iate with respect to y partially differentiate kora hoy hoise thik ase to kora hobo gotike iate ami x to as a constant treat koru thik ase gotike partially differentiate koru to prothomate x to the power minus 2 to bahir rakhim ei y to the power minus 2 to ami partially differentiate korle kiman pam -2 y to the power minus 3 right so plus similar weight x to constant thakibo to y to the power minus 3 to jodi ami partially differentiate koru kibam pam -3 into y to the power minus 4 ঠিক আছে so এখিনি ডিফারেন্সিয়েশন ইজি হয় তোমালোকে কৰিব পাৰিবে so যদি কিবা ডাউট থাকে তেনে হলে মোক খুদিবা so del n by del x equal to কি হৈ গল ultimately -2 x to the power -2 y to the power -3 -3x y to the power -4 so ultimately আমি ইন্টিগ্রেশন কৰি দিলে আমি n or value to পাই যাম so ইয়াৰ পৰা কি পাম delta n to left hand side ৰাখিছো এই delta x to cross multiply কৰি দিম so -2x to the power -2 y to the power -3 delta x -3x y to the power -4 into delta x now integrating we have so integrate কৰি দিয়া কি পাম আমি সোয়া so left hand side থাকিব n to
ৰাইট হ্যান্ড সাইডৰ টাৰ্মবোৰ ইন্টিগ্ৰেশন এটা কৰিব লাগিব এটা সো ইন্টিগ্ৰেশন উইথ ৰেসপেক্ট টু x গতিকে আমি y টো আমি ফিক্স ৰাখিব লাগিব সো কাৰণ পাৰ্শিয়াল ইন্টিগ্ৰেশন হয় ঠিক আছে তো পাৰ্শিয়াল ইন্টিগ্ৰেশনৰ কাৰণে y টো ফিক্স ৰাখিব লাগিব কনস্ট্যান্ট ৰাখিব লাগিব সো -2 এটা কনস্ট্যান্ট y টু দি পাৱাৰ -3 এটা কনস্ট্যান্ট সো ইহতৰ মাল্টিপ্লিকেশন দ্যাট ইজ -2 ইনটু y টু দি পাৱাৰ -3 এগেইন কি হ'ব এটা কনস্ট্যান্ট টাৰ্ম হ'ব সো কনস্ট্যান্ট টাৰ্ম হিচাপে ইন্টিগ্ৰেশনৰ বাহিৰত থাকিব 2 ইনটু y to the power -3 integration x to the power -2 delta x then minus so here pra 3x to yate so 3 into y to the power -4 to bahira rahibo integration karon 3 eta constant term y to the power -4 eta constant term so as a constant term it can be put outside the integration sign so 3 into y to the power -4 integration x into delta x so ultimately ekhini jodi ami integration koru ki pam n equal to -2 into y to the power -3 so x to the power -2 integration korile ki pam ami x to the power -2 plus 1 divided by -2 plus 1 ঠিক আছে so then -3 into y to the power 4 integration x dx korile ki pam x square divided by 2 so ekhini অলপ আৰু সিম্পলিফাই কৰিলে আলটিমেটলি আমি n ৰ ভ্যালুটো পাই যাম দ্যাট মিন্স n ফাংশন টো ভ্যালু পাই যাম সো এটো কি পাম তোমালোকে সোৱা n xy will be কি পাবা so -2 plus 1 -1 minus minus plus 2 into কি হ'ব y to the power -3 then x to the power -2 plus 1 means কি মান হ'ব x to the power -1 then কি মান পাবা -3/2 y to the power -4 then x square so the required value of the function n xy will be 2 into y to the power -3 into x to the power -1 that is 2 into y to the power -3 divided by x right -3/2 y to the power -4 into x square which is the required value of the function n xy for which the given differential equation is exact ঠিক আছে so in this way you can find out the value of the function n xy ঠিক আছে যদি আমাক এটা ডিফারেন্সিয়াল ইকুয়েশন এক্সাক্ট দিয়া থাকে সো এক্সাক্টনেছৰ যেটো কন্ডিশন হয় কন্ডিশনটো ইউজ কৰি আমি এনেদৰে এটা বাইনাকো পাৰ্টিকুলাৰ এটা ফাংচনৰ লাইক n আৰু m টাইপৰ ফাংচনবোৰ ভ্যালু উলিয়াব পাৰো সো কিবা কোৱেশ্চনত তোমালোকক এনেকুৱা নহয় যে কোৱেশ্চনটোত এটো কোৱেশ্চনত চোৱা ফৰ দিস পাৰ্টিকুলাৰ কোৱেশ্চন n ৰ ভ্যালু আমাক উলাব দিছে যদি ডিফাৰেন্সিয়াল ইকুয়েশনটো এক্সাক্ট হয় সো কিমাটো কোৱেশ্চনত তোমালোকক m ফাংচনটোৰ ভ্যালু উলাব দিব পাৰে আৰু দিয়া থাকিব পাৰে যে যেটো গিভেন ডিফাৰেন্সিয়াল ইকুয়েশন আছে হেতু কি হয় এক্সাক্ট হয় যদি তোমালোকে m ফাংচনটো ভ্যালু উলোৱা সো দুটা ওয়েট কোৱেশ্চনটো খুদাৰ চান্স আছে ঠিক আছে সো একচুয়ালি কনসেপ্টটো যদি জানা তোমালোকে যিকোনো কন্ডিশনত তোমালোকে সেই ফাংচনবোৰ দ্যাট মিন্স ফাংচনবোৰ লাইক n আৰু m ৰ তোমালোকে ভ্যালু ফাইন্ড আউট কৰিব পাৰিবা ঠিক আছে সো আই হোপ ক্লিয়াৰলি বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো এতিয়া আৰু এটা কোৱেশ্চন দিছিলে সো এই দুটা কোৱেশ্চন মই সলভ কৰি দিলো আৰু তোমালোকে আৰু যদি কোৱেশ্চন তেনেকুৱা পোৱা দি দিবা মোক মই তোমালোকক সলভ কৰি দিম ঠিক আছে আৰু এটা কোৱেশ্চন আছে এই কোৱেশ্চনটো আজি যদি এই কোৱেশ্চনটো কৰাই দিও তেনেহলে ভিডিওটো আৰু লেংথ বেছি বাঢ়ি যাব সো অকমান দিগদাৰ হয় মোৰ ভিডিওটো আকৌ আপলোড কৰিবলৈ কাৰণে এমবি বাঢ়ি গলে সো সেই প্ৰবলেমটো ৰাখি দিছো তো বাকি টপিক কিটা যিগিলা ইম্পৰ্টেন্ট টপিক তোমালোকে এই কোৱেশ্চনস ব্লক লৈ লম আৰু লগতে গুগল মিটৰ ক্লাছটো তোমালোকে এই কোৱেশ্চনবোৰ ডিসকাস কৰি দিম ঠিক আছে সো আজি যিকিটা ৰিমেইনিং টপিক আছে ইউনিট 1 ৰ খতম কৰি দিও কাৰণ এক্সামৰ ওচৰ চাপি যাব গতিকে সিলেবাসটো কমপ্লিট কৰিব লাগিব যেহেতু গতিকে তোমালোকে কোৱেশ্চনসবোৰ লাইক নিজেও তোমালোকে সলভ কৰিবলৈ যত্ন কৰিবা আৰু যদি কিবা ডাউট থাকে তেনেহলে মোলৈ সেন্ড কৰি দিবা মই সলভ কৰিব ট্ৰাই কৰিম ঠিক আছে সো এতিয়া তোমালোকৰ আজি যেটো টপিক মই পঢ়াব গৈ আছো সেই টপিকটো হৈছে লিনিয়াৰ differential equation ঠিক আছে আৰু এই লিনিয়াৰ ডিফাৰেন্সিয়াল ইকুয়েশনৰ সম্পৰ্কে তোমালোকে অলৰেডি কিছু কথা এইচএছত পঢ়ি আহিছা ঠিক আছে তোমালোকক মই অকমান ৰিকল কৰি দিছো এইচএছৰ লৈ অকমান ঘূৰাই লৈ গৈছো তোমালোকক ঠিক আছে ফ্ল্যাশবেকৰ লৈ গৈছো তোমালোকে এনেকুৱা এটা ডিফাৰেন্সিয়াল ইকুয়েশনৰ সম্পৰ্কে এইচএছত পঢ়িছিলা তো তাৰ ষ্ট্ৰাকচাৰটো হৈছে তোমালোকে মন কৰা dy by dx plus px y equal to qx ঠিক আছে সো এনেকুৱা এটা ডিফাৰেন্সিয়াল ইকুয়েশনৰ ষ্ট্ৰাকচাৰ সম্পৰ্কে দ্যাট মিন্স এই এনেকুৱা এটা ডিফাৰেন্সিয়াল ইকুয়েশন সম্পৰ্কে তোমালোকে এইচএছত পঢ়িছিলা আৰু এই ডিফাৰেন্সিয়াল ইকুয়েশনটোৰ নাম আছিল কি এইচএছত তোমালোকে যিখিনি শিকিছা মই সেইখিনি কথা মনত পেলাই দিছো এই ডিফাৰেন্সিয়াল ইকুয়েশনটো কি আছিল নাম এই ডিফাৰেন্সিয়াল ইকুয়েশনটোৰ নাম আছিল লিনিয়াৰ ডিফাৰেন্সিয়াল ফাৰ্স্ট অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়াল ইকুয়েশন আৰু এই
এই এনেকুৱা টাইপৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন সলভ কৰা টেকনিকটো কেনেকুৱা আছিলে তোমালোকে অলপ যদি মনত পেলোৱা তোমালোকৰ মনত পৰিব আৰু যোনে যোনে ভালকৈ শিকিছা ডেফিনেটলি তেওঁলোকৰ মনত আছে সো এই টাইপৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন তোমালোকে সলভ কৰিবৰ কাৰণে ইয়াৰ সলিউশনটো এই ষ্ট্ৰাকচাৰ এটা দিয়া আছিলে আৰু সেই সলিউশনটো ফলো কৰি তোমালোকে কি কৰিছিলা যে এই এনেকুৱা টাইপৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনবোৰ তোমালোকে সলভ কৰিছিলা ঠিক আছে সেই সলিউশনটো কি আছে ইটস সলিউশন ইজ মই লিখি দিছো ইটস সলিউশন ইজ তোমালোকে এনেকৈ পঢ়িছিলা সলিউশনটো কেনেকুৱা আছিলে y ইনটু if কি হয় মই কৈ আছো ইন্টিগ্ৰেশন q ইনটু if ইনটু dx প্লাস a arbitrary constant c ইয়াৰে চোৱা এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো সলিউশন তোমালোকে কেনেকৈ লিখিছিলা y ইনটু ইন্টিগ্ৰেটিং ফেক্টৰ ইকুৱেল টু q ইনটু ইন্টিগ্ৰেটিং ফেক্টৰ dx প্লাস c ইয়াৰে চোৱা if ৰিপ্ৰেজেন্টস ইন্টিগ্ৰেটিং ফেক্টৰ আৰু এই ইন্টিগ্ৰেটিং ফেক্টৰটো কি হয় পাৰ্টিকুলাৰলি এই কথাটো কিতাপত এক্সপ্লেইন কৰা আছিল এই কথাটো ইনক্লুড কৰা আছিল যে ইন্টিগ্ৰেটিং ফেক্টৰটো ডাইৰেক্টলি কি হয় বুলি লিখা আছিল এই ষ্ট্ৰাকচাৰৰ লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ ক্ষেত্ৰত ইন্টিগ্ৰেটিং ফেক্টৰটো কি হয় e টু দি পাৱাৰ ইন্টিগ্ৰেশন px dx হয় বুলি লিখা আছে ঠিক আছে আৰু এই ভ্যালুটো ইয়াত পুট কৰি পেলাই আলটিমেটলি এই ইন্টিগ্ৰেশনটো সলভ কৰি দিলে আলটিমেটলি তোমালোকে সলিউশনটো পাই গৈছিলা ঠিক আছে সো এইখিনি কথা তোমালোকে অলৰেডি এই সূত্ৰত পঢ়িছা এতিয়া কথাটো হ'ল যে এই পাৰ্টিকুলাৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনটোৰ কাৰণে ইন্টিগ্ৰেটিং ফেক্টৰ যে e টু দি পাৱাৰ px dx হয় সো হেতু কেনেকৈ আহিল হেতু কোৱেশ্চন বহুতে হয়তো বহুতৰ মাথাত আহিব যে বহুতে যদি ভালকৈ লাৰ্ন কৰিছিলা ভালকৈ বস্তুবোৰ বুজি পঢ়িবলৈ যত্ন কৰিছিলা তেনেহলে তোমালোকৰ এটা কথা মাথাত আহিব যে এটা কোৱেশ্চন আহিব পাৰে তোমালোকৰ মগজুত যে সেই কোৱেশ্চনটো হৈছে কি যে ইন্টিগ্ৰেটিং ফেক্টৰটো যে e টু দি পাৱাৰ px dx হয় কেনেকৈ ঠিক আছে এইটো কোৱেশ্চন বহুতৰে আহিব কোৱেশ্চনটো সো তোমালোকে আগতে ডাইৰেক্টলি মনত ৰাখি লৈছিলা যে ইন্টিগ্ৰেটিং ফেক্টৰ for this first order linear differential equation is integrating factor equal to e to the power integration px dx ঠিক আছে আৰু সলিউশনটো কি হৈছে সলিউশনটো কি হয় ডাইৰেক্টলি দিয়া আছিল কি y into integrating factor integration q into integrating factor dx plus c ডাইৰেক্টলি দিয়া আছিল আৰু এই সলিউশনটো কেনেকৈ এই ষ্ট্ৰাকচাৰটো কেনেকৈ ডাইৰেক্টলি পাব পাৰি সো সেই কথাটো কোৱেশ্চন এটা আহিব পাৰে দ্যাট মিন্স ইয়াৰে যে সলিউশন এটো হয় এটো কেনেকৈ পালো ঠিক আছে সো এই কথাটো তোমালোকৰ কোৱেশ্চন এটা আহিব পাৰে সো জনে শিকাৰ বস্তুবোৰ ভালকৈ লাৰ্ন কৰাৰ প্ৰতি আগ্ৰহ আছে তেওঁলোকৰ এই কোৱেশ্চনটো ডেফিনেটলি আহিব যে এই পাৰ্টিকুলাৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনটো দ্যাট মিন্স এই লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনটোৰ কাৰণে সলিউশনটো তোমালোকে ডাইৰেক্টলি এটো মনত ৰাখি গৈছিলা আৰু মনত ৰাখি লৈ তোমালোকে জাস্ট ইন্টিগ্ৰেটিং ফেক্টৰটো আৰু ইন্টিগ্ৰেটিং ফেক্টৰটো এটো বুলি বলে মনত ৰাখি জাস্ট ইন্টিগ্ৰেটিং ফেক্টৰটো ভ্যালু ফাইন্ড আউট কৰি ইন্টিগ্ৰেটিং ফেক্টৰৰ জায়গাত ভ্যালুটো পুট কৰি ফাইনালি এই ৰাইট হ্যান্ড সাইডৰ এই ইন্টিগ্ৰেশনটো সলভ কৰি তোমালোকে ডাইৰেক্টলি আনসাৰটো লিখি পেলাই তোমালোকে প্ৰবলেমবোৰ সলভ কৰিছিল সো এটা কথাটো হ'ল কোৱেশ্চন এটা আহিব পাৰে মাথাত যে এই টাইপৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন দ্যাট মিন্স এই লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন ফাৰ্স্ট অফ লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কাৰণে সলিউশনটো এটো কেনেকৈ হ'ল ঠিক আছে আৰু লগতে ইন্টিগ্ৰেটিং ফেক্টৰটো যে e to the power integration p dx দিয়া আছিল বুকত হেতু কেনেকৈ পোৱা গল সো এই কথাখিনি তোমালোকে যদি ভাবা বোৰ্ডৰ মাথাত আহিব পাৰে কোৱেশ্চনটো এই কথাখিনি আনসাৰটো এই এতিয়া বিএসসি তোমালোকে এই ডিফাৰেনশিয়েল ইকুৱেশ্যনত পেপাৰখনত তোমালোকে গুটেখিনি আনসাৰ পাই যাবা ইয়াতে ঠিক আছে সো আজি এইখিনি কথা আমি ডিসকাস কৰিব গৈ আছো ঠিক আছে আৰু মই ধুনিয়াকৈ এক্সপ্লেইন কৰি দিম যে ইন্টিগ্ৰেটিং ফেক্টৰটো e to the power integration px dx কেনেকৈ আহিল আৰু লগতে ইয়াৰ সলিউশন টু y into integrating factor equal to integrating factor y into integrating factor equal to integration q into integrating factor dx plus c কেনেকৈ হ'ল এই কথাখিনি আলোচনা কৰিম ঠিক আছে সো মই ধুনিয়াকৈ স্টেপ বাই স্টেপ বুজাই দিবলৈ যত্ন কৰিম তোমালোকে ভিডিওটো স্কিপ নকৰাকৈ ধুনিয়াকৈ শেষলৈ চাবলৈ যত্ন কৰিবা আৰু ধুনিয়াকৈ বুজিবলৈ যত্ন কৰিবা সহজভাৱে বুজাই দিম সহজভাৱে লাৰ্ন কৰিবলৈ যত্ন কৰিবা আৰু তেনেকৈ বস্তুবোৰ মনত ৰাখিবা মুখস্থ নকৰে ঠিক আছে তো বস্তুবোৰ মুখস্থ নকৰিবা থিওৰাম এটা আছে এই থিওৰামটো বুজাই দিম ধুনিয়াকৈ মুখস্থ নকৰিবা ধুনিয়াকৈ বুজি পাই যাবা আৰু বুজি পেলাই যেতিয়া পঢ়িবা এক্সামত লিখোতে তোমালোকৰ কোনো অসুবিধা নহয় আৰু মুখস্থ কৰিলে কি হ'ব কোনোবা এটা ষ্টেপ যদি মিছ হৈ যায় তো হেতু মিলাই মিলি থৈ আহিব লাগিব যাৰ কাৰণে একচুয়ালি যেটো আনসাৰ বিচাৰা গৈছিল সেই মিনিংফুল আনসাৰটো তোমালোকে দিব নোৱাৰিবা এক্সামত লিখিব নোৱাৰিবা তাৰ কাৰণে মাৰ্কস কমি যাব তোমালোকৰ সো হেতু কাৰণে মই কৈছো বুজি কনসেপচুৱেলি লাৰ্ন কৰি যোৱা বস্তুবোৰ সো ডেফিনেটলি তোমালোকৰ ভাল হ'ব ঠিক আছে সো আজি এইখিনি কথা ডিসকাস কৰিম তো তোমালোকে ভালকৈ চাই যাবা ভিডিওটো ঠিক আছে সো ফার্স্ট তোমালোকে এটা ডেফিনিশন লিখি লোৱা और डेफिनेशन तो कार হয় ফার্স্ট অর্ডার লিনিয়ার ডিফারেনশিয়াল ইকুয়েশন ঠিক আছে a first order
a first order differential equation, D means differential equation of the form dy by dx plus px y equal to qx is called a linear differential equation. ঠিক আছে, so এই স্ট্রাকচারটো যেটো differential equation হয় dy by dx plus px y plus qx equal to qx, এই স্ট্রাকচারটো কি কোৱা হয়, এই ফার্স্ট অর্ডার যেটো ডিফারেন্সিয়াল ইকুয়েশনৰ যেটো স্ট্রাকচার হয় ইয়াক কি কোৱা হয়, লিনিয়ার ডিফারেন্সিয়াল ইকুয়েশন বুলি বলে কোৱা হয়। ঠিক আছে, সো এইটো অলরেডি তোমালোকে এই স্ট্রাকচারটো সম্পর্কে জানা আৰু এই স্ট্রাকচারটো তোমালোকে দেখি আইছা, ইয়াৰ লগত ৰিলেটেড প্ৰবলেমছ সলভ কৰি আছে, কিন্তু কিছুমান কথা আছে যিবোৰ মই অলপ আগতে কৈ গলো, সেই কথাখিনি তোমালোকে ভালকে জনা নাছিলা। আজি এই ভিডিওটোৰ জৰিয়তে সেই কথাখিনি ধুনীয়াকৈ বুজিবলৈ সক্ষম হ'বা। ঠিক আছে, তো এতিয়া চোৱা এটা থিওৰাম আছে, সেই থিওৰামটো আমি প্ৰুভ কৰিব গৈ আছো। ঠিক আছে, থিওরাম হিসাবে লিখি লবা, তো তেতিয়া সুবিধা হ'ব। দা ইন্টিগ্রেটিং ফ্যাক্টর of the first order linear differential equation, that is dy by dx plus px y equal to qx is e to the power integration px dx, and its solution is আৰু ইয়াৰ সলিউশনটো কি হয়, তোমালোকে অলপ আগতে মই কৈছিলো যে y into integrating factor equal to integration q into integrating factor dx plus a arbitrary constant, or ইয়াকে কেনেকৈ লিখিব পাৰো, y into integrating factor টো কি হয়, y into e to the power integration px dx equal to integration q into e to the power integration px dx into dx plus c. So theorem কি কৈছে যে integrating factor of the differential equation, first order linear differential equation dy by dx plus px y equal to qx is কি বুলি দিয়া আছে, e to the power px dx, আৰু ইয়াৰ কাৰণে সলিউশনটো কি হ'ব বুলি দিয়া আছে, y into integrating factor equal to q into integrating factor dx plus c. that is আমি জাস্ট যদি ইন্টিগ্রেটিং ফ্যাক্টৰৰ ভ্যালুটো ৰিপ্লেস কৰি দিওঁ, তাৰ পৰা আমি কি পাম, y into e to the power integration px dx equal to q into integrating factor, that is e to the power integration px dx into dx plus c. ঠিক আছে, অৰ্থাৎ এই ফার্স্ট অর্ডার লিনিয়ার ডিফারেন্সিয়াল ইকুয়েশনটোৰ কাৰণে ইন্টিগ্রেটিং ফ্যাক্টর হ'ব এইটো e to the power integration px dx, আৰু ইয়াৰ সলিউশন হ'ব y into e to the power integration px dx equal to integration q into e to the power integration px dx into dx plus c. so এইখিনি আমি শো কৰিব গৈ আছো। ঠিক আছে, তো ইজিলি ধুনীয়াকৈ মই সহজভাৱে তোমালোকক বস্তুখিনি বুজাই দিম, তোমালোকে বুজিবলৈ যত্ন কৰিবা আৰু নোটছখিনি নোট ডাউন কৰি ল'বা। ঠিক আছে, so look at the proof to তোমালোকে মন কৰিবা, তো proof-টো কিমান ধুনীয়াকৈ কৰিব পাৰি সহজভাৱে তোমালোকে মন কৰিবা। so আমাক ডিফারেন্সিয়াল ইকুয়েশনটো কি দিয়া আছে, d given, সেনেকৈ লিখিবা, given first order linear differential equation is কি দিয়া আছে, dy by dx plus px y equal to qx. যদি ইয়াক এই ডিফারেন্সিয়াল ইকুয়েশনটো অলপ সিম্পলিফাই কৰো, তো এই সিম্পলিফাই কৰিলে আমি কেনেকৈ লিখিব পাৰো চোৱাচোন। সো dy by dx সিম্পলিফাই কৰি পেলাই এটা স্ট্রাকচাৰ লিখিব বিচাৰিছো, সেইটো কাৰণে মই সিম্পলিফাইটো কৰিব বিচাৰিছো। সেই স্ট্রাকচাৰটো হৈছে, সো আমি জেনাৰেলি এতিয়ালৈকে যিমানবোৰ পঢ়িছো সেই ডিফারেন্সিয়াল ইকুয়েশন পঢ়িছো, সেইবোৰ স্ট্রাকচাৰটো কেনেকুৱা হয়, mxy dx plus nxy dy equal to 0, এই স্ট্রাকচাৰটোতে আমি ডিফারেন্সিয়াল ইকুয়েশনবোৰ লাৰ্ন কৰিছো, গতিকে ইয়াকো আমি এই ফৰ্মটোলৈ নিবলৈ যত্ন কৰিম। ঠিক আছে, তো dy by dx plus
px y minus qx equal to 0. That means এই qx to যদি left hand side shift কৰি দিও তেতিয়া আমি কি পাম dy by dx plus pxy minus qx equal to 0. এতিয়া চোৱা dy মই কি কৰিম এতিয়া সে dx ৰে এই ইকুৱেশ্যনটো দুইফালে পূৰণ কৰি দিম তেতিয়া আমি কি পাম চোৱাচোন কি হ'ব dy plus ব্ৰেকেটত থাকিব px into y minus qx into dx equal to 0 ঠিক আছে এখিনলৈকে I hope একো ডাউট নাই তোমালোকৰ একো প্ৰবলেম নাই সো ইজিলি জাস্ট সিম্পলিফাই কৰিছো ফার্স্ট কি কৰিলো qx to left hand side শিফট কৰি দিলো দেন dx ৰে মাল্টিপ্লাই কৰি দিছো এই থ্ৰু আউট দিস ইকুৱেশ্যন তেতিয়া আমি কি পাইছো dy plus px into y minus qx into dx equal to 0 ঠিক আছে সো তোমালোকে ইয়াৰ পৰা মন কৰিবা px into y minus qx into dx plus dy equal to 0 আৰু অলপ সিম্পলিফাই কৰি ললো সো ফাৰ্স্টতে লিখিলো dx into something and dy into something এনেকে এইটো স্টাইলত লিখিলো that means mx dx plus nx y dy equal to 0 এই স্ট্ৰাকচাৰটো লিখি ললো তো এই স্ট্ৰাকচাৰটো লিখাৰ পাছত তোমালোকে এটা আইডিয়া লগাব পাৰিবা যে হিয়াৰ mxy ভ্যালু কি হয় m ফাংশনটোৰ ভ্যালু কি হয় ইয়াতে px into y minus qx right আৰু n ফাংশনটোৰ ভ্যালু কি হয় nxy ভ্যালুটো কি হয় ফাংশনটোৰ ভ্যালু হয় 1 which is constant এতিয়া তোমালোকে এটা কথা মন কৰা আমি ফাইন্ড আউট কৰিব গৈ আছো কি ইন্টিগ্ৰেটিং ফ্যাক্টৰ ঠিক আছে দ্যাট মিন্স ইন্টিগ্ৰেটিং ফ্যাক্টৰটো যে এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ কাৰণে e to the power px dx হয় সেইটো আমি ফাইন্ড আউট কৰিব গৈ আছো আৰু ইন্টিগ্ৰেটিং ফ্যাক্টৰ আমি কেতিয়া ফাইন্ড আউট কৰিব লগা হয় সেই কথাটো আমি অলৰেডি আলোচনা কৰিছো প্ৰিভিয়াস ভিডিওবোৰত যে এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন যদি ইন কেস এক্সাক্ট নহয় ঠিক আছে সেই ক্ষেত্ৰত ইন্টিগ্ৰেটিং ফ্যাক্টৰ আমি ফাইন্ড আউট কৰিব লগা পৰিস্থিতি আহি পৰে আৰু সেই ইন্টিগ্ৰেটিং ফ্যাক্টৰটোৰে যেতিয়া আমি আলটিমেটলি আমি ডিফাৰেন্সিয়েল ইকুৱেশ্যন যেটো গিভেন ডিফাৰেন্সিয়েল ইকুৱেশ্যন which is non exact তাক যদি আমি মাল্টিপ্লাই কৰি দিও হি এক্সাক্টলৈ পৰিৱৰ্তন হৈ যায় আৰু তেতিয়া সলভেবল হয় আৰু সলভেবল হোৱাৰ লগে লগে আমি যেটো ইউজুৱেল মেথড হয় টু সলভ এন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন সেই মেথডটোৰে আমি সলভ কৰিব পাৰো সেই পাৰ্টিকুলাৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন সো কেনেকৈ সলভ কৰিব পাৰো তো সেই ইউজুৱেল যেটো মেথড হয় সেই মেথডটো কি আছিল ইন্টিগ্ৰেশ্যন m dx treating y as constant plus integration কি আছিল integration n integration the terms in n which is free from x into dy equal to a arbitrary constant সেই মেথডটো ইউজ কৰি আমি সলভ কৰিছো এতিয়া চোৱা ফার্স্ট আমি চেক কৰিম যে ইন্টিগ্ৰেটিং ফ্যাক্টৰ যেহেতু ফাইন্ড আউট কৰিব গৈ আছো সো এটা কথা আমি সিওর যে এটো নন এক্সাক্ট ডিফারেন্সিয়েল ইকুৱেশ্যন হয় এটো নন এক্সাক্ট ডিফারেন্সিয়েল ইকুৱেশ্যন এতিয়া এই ডিফারেন্সিয়েল ইকুৱেশ্যনক এই স্ট্ৰাকচাৰটো আনি ললো লাইক এই m dx plus n dy equal to 0 স্ট্ৰাকচাৰটো আনি লৈ পেলাই আমি কি পালো ইয়াতে m ৰ ভ্যালু কি পালো px into y minus qx পালো n ৰ ভ্যালুটো পালো 1 এতিয়া আমি চেক কৰিম যে এইটো এক্স্যাক্টলি এইটো যেটো ইকুৱেশ্যন হয় দ্যাট মিন্স এইটো ইকুৱেশ্যনটো সিম্পলিফাই কৰি এই স্ট্ৰাকচাৰটো লৈ আনিলো গটিকে আমি এইটো এক্সাক্ট হয় নে নহয় চেক কৰা মানে এইটো একচুয়ালি এক্সাক্ট হয় নে নহয় চেক কৰা ঠিক আছে সো আমি এই ইকুৱেশ্যনটো চেক কৰিম এতিয়া যে এইটো এক্সাক্ট হয় নে নহয় যেতিয়া নন এক্সাক্ট হয় গটিকে এটা ইন্টিগ্ৰেটিং ফ্যাক্টৰ যে আমি এক্সিষ্ট কৰিব সেইটো কনফাৰ্মেশন আমি পাই যাম ঠিক আছে সো সেইটো কৰিব গৈ আছো এতিয়া আমি সোৱাচোন ভালকে মন কৰিবা তোমালোকে এতিয়া আমি চেক কৰিম যে del m by del y কি হয় So del m by del y যদি কৰো that means m কি পাইছো pxy minus qx যদি ইয়াক যদি আমি ডিফাৰেন্সিয়েট কৰো পাৰ্সিয়ালি উইথ ৰেসপেক্ট টু y আমি কি পাম px পাম ঠিক আছে px পাম আৰু qx means it is a function of x only গটিকে এই qx ক আমি ডিফাৰেন্সিয়েট কৰিলে উইথ ৰেসপেক্ট টু যদি পাৰ্সিয়ালি ডিফাৰেন্সিয়েট কৰো y তো 0 হৈ যাব কাৰণ এইটো অকল x থকা টাৰ্ম বিলাক আছে কাৰণ q is a function of x only বুলি বলে যেহেতু দিয়া আছে q ইয়াতো y নাই গটিকে ইয়াত x থাকা টাৰ্ম বিলাক আছে আৰু x টো আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লগা হয় যেতিয়া আমি এটা ফাংশনক উইথ ৰেসপেক্ট টু y পাৰ্সিয়ালি ডিফাৰেন্সিয়েট কৰো ঠিক আছে সো এই m ফাংশনটো যদি আমি পাৰ্সিয়ালি ডিফাৰেন্সিয়েট কৰো উইথ ৰেসপেক্ট টু y আমি কি পাম px পাম ঠিক আছে অনলি px পাম তো আই হোপ এখিনি ধৰিব পাৰিছা তোমালোকে এগেইন del n by আমি যদি del x কৰো কি পাম ইয়াৰ 1 আছে কনস্ট্যান্ট আছে ইকুয়াল টু আমি 0 পাম এটা তোমালোকে সোৱা ইয়াৰ পৰা তোমালোকে কি দেখিলা from here
from here we observe that from here we observe that আমি কি observe কৰিব পাৰো যে del m by del y not equal to del n by del x unless px equal to 0 ঠিক আছে that means আমি পালো কি del m by del y not equal to del n by del x unless px equal to 0 that means px equal to যদি 0 হৈ যায় তেতিয়া ইকুৱেল হৈ যাব বাট যদি px equal to 0 নহয় except to লিখিব পাৰা যদি px equal to যদি 0 নহয় non zero হয় তেতিয়া হলে del m by del y always not equal to del n by del x হ'ব ঠিক আছে I hope বুজি পাইছা এখিনলৈকে এতিয়া ইয়াৰ পৰা এটা কনফাৰ্মেশন আমি কি পালো from here we observed that eto palu del m by del x so therefore likhibo pora there exists a integrating factor for the given differential equation dy by dx plus px into y equal to qx so a differential equation to karone zero linear first order differential equation tar karone eta integrating factor exist koribo aru takhe integrating factor to ami assume korisu let this integrating factor be আমি কি assume কইলো mu of x বুলি বলে আমি ধৰিলো ঠিক আছে আৰু সেই ইন্টিগ্ৰেটিং ফ্যাক্টৰটো আমি mu of x বুলি বলে আমি কনসিডাৰ কৰিলো ঠিক আছে ইন্টিগ্ৰেটিং ফ্যাক্টৰটো আমি mu x বুলি কনসিডাৰ কৰিলো আমি দেখাব লাগিব যে mu x = e to the power what we need to show এখিনলৈকে লিখিবা তোমালোকে লিখি লবা ধুনিয়াকে এতিয়া আমি দেখুৱাব লাগিব কি according to the theorem to show আমি কি কৰিব লাগিব to show আমি কি দেখুৱাব লাগিব যে mu x equal to e to the power integration px dx ঠিক আছে আমি এটো দেখাব লাগিব এতিয়া সোয়া এই যেটো ইন্টিগ্রেটিং ফ্যাক্টর এক্সিস্ট কৰিব for this particular differential equation that is dy by dx plus px into y equal to qx হেতু এটা ফাংশন অফ x only হ'ব হেতু কনফার্মলি আমি কব পাৰিম এটা কাৰণে তোমালোকক মই এটা rule 4 শিকাইছিলো ঠিক আছে rule 4 টো কি আছিল according to rule 4 তোমালোকে হেতু চেক কৰিব পাৰে এনেকে তোমালোকে এটো বক্স হিচাপে কৰি লিখি ৰাখিবা এটো মনত ৰাখিব কাৰণে ঠিক আছে the rule 4 কি পাইছিল 1 by n the rule 4 পাইছিল most probably rule 4 yes rule 4 পাইছিল the del n by 1 by n del m by del y del n by del x এটো আছিল right 1 by n এই টার্মটো এক্সপ্রেশনটো ভ্যালুটো যদি is a function of x only হয় তেতিয়া হলে ইন্টিগ্রেটিং ফ্যাক্টরটো কি হয় e to the power এটো যদি e to the power কি আছিল fx dx আছিল ইন্টিগ্রেশন e to the power fx dx আছিল রাইট আর আমি শো কৰিব লাগে কি ইন্টিগ্রেটিং ফ্যাক্টর mu x equal to আমি কি শো কৰিব লাগে টু শো e to the power px dx গটিকে ডেফিনেটলি সেই এই rule 4 লগত যদি কম্পেয়ার কৰা তোমালোকে গম পাবা যে এই যেটো ইন্টিগ্রেটিং ফ্যাক্টর হ'ব is a function of x alone হ'ব ঠিক আছে সো এটা তোমালোকে চেকও কৰি চাব পাৰা rule 4 দি পেলাই এটো তোমালোক মই জাস্ট শিকাই দিছো যে কেনেকে কিতাপত দিয়া থাকিব যে এটো এটা ফাংশন অফ x only হ'ব তোমালোকে ভাবিব পাৰা যে এটো কেনেকে হ'ল তো সেই বস্তুটো বুজিবৰ কাৰণে মই এটো হিন্টটো দি দিছো যে 1 by n del m by del y minus del n by del x তোমালোকে কৰি চালে গম পাবা কি হ'ব যে 1 by n কি হ'ব 1 by n টো জানাই 1 আছে সো del m by del y আমি পাইছো কি px পাইছো রাইট আৰু মাইনাস del n by del x কি হয় 0 হয় তো আলটিমেটলি কি পালাগৈ px which is a function of x alone so ইয়াৰ কাৰণে ইন্টিগ্রেটিং ফ্যাক্টৰ কি হয় e to the power px ইন্টিগ্রেটিং ফ্যাক্টৰ কি হয় e to the power px dx that means ইয়াত আগতে fx আছিল function of x only ইয়াত কিন্তু আমি পালোগৈ কি এটো ক্যালকুলেট কৰি গবলে পালো which is a function of x only তো ইয়াৰ ঠাইত লিখিছো ইন্টিগ্রেটিং ফ্যাক্টৰ e to the power integration px dx উৎপাত কৰিব লগা একো নাই ধুনিয়াকে বস্তুবোৰ সহজভাৱে বুজি যাবলৈ যত্ন কৰিবা ঠিক আছে সো আলটিমেটলি কি পালাগো ইন্টিগ্রেটিং ফ্যাক্টর e to the power px dx এটা সব p2 is যেহেতু ফাংশন অফ x alone সো ইন্টিগ্রেশন কৰাৰ লগে লগে only function of x alone এ পাবা আৰু e to the power something বুলি কোৱাৰ লগে লগে হেতু এটা ফাংশন অফ x alone এ হ'ব গতি আলটিমেটলি ইন্টিগ্রেটিং ফ্যাক্টৰটো কি হ'ব ফাংশন অফ x alone হ'ব for this particular differential of first order
linear partial differential equation. So এই বস্তুটো তোমালোকে ব্র্যাকেট কৰি পেলাই লিখি ৰাখিব মই এতিয়া মুছি দিছো বাট তোমালোকে এনেকৈ ব্র্যাকেট কৰি পেলাই মনত ৰাখিব কাৰণে যে এই যেটো ইন্টিগ্ৰেটিং ফ্যাক্টৰ হ'ব x ln যে হ'ব হেতু কনফাৰ্ম কৰিব কাৰণে এই ৰুলটো ইউজ কৰি পেলাই তোমালোকে চেক কৰিব পাৰা ঠিক আছে টু শো আমি কি কৰিব গৈ আছো mu x = e to the power integration px dx ঠিক আছে এতিয়া সোয়া ইয়াৰ পৰা আমি এই ৰুলটো ইউজ কৰি পেলাই আমি গম পালো যে যেটো ইন্টিগ্ৰেটিং ফ্যাক্টৰ হ'ব is a function of x only হ'ব ঠিক আছে সেটুকে লিখিম যে it confirms that equation এই যেটো ইকুয়েশন হয় মই নাম্বার নিদু dy/dx তো বাৰবাৰ নাম্বার দি থাকিলে দিগদাৰ হয় ইকুয়েশন নাম্বার so dy/dx y = qx has an integrating factor that depends on x only ঠিক আছে that means এই ইকুয়েশনটোৰ কাৰণে এটা ইন্টিগ্ৰেটিং ফ্যাক্টৰ থাকিব যেটো ডিপেন্ডস অন x only বুকত ডাইৰেক্টলি এনেকৈ লিখা আছে সো তোমালোকৰ মাথাত কোৱেশ্চনটো আহিব পাৰে যে x only কিয় হ'ব মই x only কিয় হ'ব মই অলৰেডি এক্সপ্লেইন কৰি দিছো যেহেতু তোমালোকে এই টাৰ্মটো তোমালোকে ভেৰিফাই কৰি চাব পৰা 1/n ∂m/∂y - ∂n/∂x এই টাৰ্মটো যদি ক্যালকুলেট কৰা from the given differential equation এই differential equation টো পৰা m আৰু n ৰ ভ্যালু কিটা কেনেকৈ উলিয়াইলো মই দেখুৱাইছো m ৰ ভ্যালুটো কি পাইছিলো px y - qx পাইছিলো আৰু সেই m ৰ ভ্যালুটো যদি পাৰ্শিয়ালি ডিফাৰেন্সিয়েট কৰা উইথ ৰেসপেক্ট টু y কি পাইছিলো px পাইছিলো আৰু n ৰ ভ্যালুটো কি হয় 1 পাইছিলো তাক যদি পাৰ্শিয়ালি ডিফাৰেন্সিয়েট কৰা উইথ ৰেসপেক্ট টু x কি পাবা 0 পাই যাব সো আলটিমেটলি তোমালোকে এই 1/n যেটো ∂m/∂y - ∂n/∂x টাৰ্মৰ হেতু ভ্যালু কিমান পাবা গৈ তোমালোকে px পাবা which is a function of x only আৰু তাৰ পৰা এটো কনফাৰ্ম কৰিব পাৰে যে it confirms that this equation dy/dx plus pxy = qx has an integrating factor that depends on x only ঠিক আছে সো এই কথাখিনিৰ পৰা তোমালোকে এটো কনফাৰ্ম কৰিব পাৰিবা ঠিক আছে সো এতিয়া কি কৰিম let us proceed to find it so ইয়াক এতিয়া আমি কি কৰিম এটো ফাইন্ড আউট কৰিম সো কেনেকৈ ফাইন্ড আউট কৰিম মন কৰিবা ইন্টিগ্ৰেটিং ফ্যাক্টৰ ঠিক আছে আৰু ইন্টিগ্ৰেটিং ফ্যাক্টৰ mu x বুলি আমি ধৰি লৈছিলো আৰু এটো আমি শো কৰিব গৈ আছো mu x = e to the power integration px dx ঠিক আছে এখিনি লিখি লবা ধুনিয়াকে আৰু এটো ফাইন্ড আউট কৰিব লাগে কাৰণে for that আমি কি কৰিম let equation dy/dx plus px y = qx is multiplied by mu x ঠিক আছে আমি এই ইকুয়েশনটো আমি কি হেৰি মাল্টিপ্লাই কৰিম mu x ৰে মাল্টিপ্লাই কৰিম so before that let me fill the marker again so কমান বটা পালে শুকাই যায় গৈ যেহেতু অকমান পেশেন্স ৰাখিবা অলপ ধৈৰ্য সহকাৰে ভিডিওটো চাব যত্ন কৰিবা so mu x ৰে যদি মাল্টিপ্লাই কৰি দিও আমি কি পাম চোন মিক্স এই ইকুয়েশনটো নহয় এক্স্যাক্টলি আমি ইকুয়েশনটো অলপ ৰিকনস্ট্ৰাকচন কৰিছিলো ন ইকুয়েশনটো কি আছিল dy by কি আছিল px into y minus qx into dx plus dy equal to 0 এই ইকুয়েশনটো আছে ঠিক আছে that means ultimate এই ইকুয়েশনটোকে আমি কৰিছিলো ন এই ইকুয়েশনটোকে আমি কি কৰিছিলো অলপ সিম্পলিফাই কৰি এই ইকুয়েশনটো বনাইছো এই ইকুয়েশনটোক আমি mu x এ মাল্টিপ্লাই কৰিম এতিয়া মাল্টিপ্লাই কৰি আলটিমেটলি mu x ৰ ভ্যালুটো আমি ফাইন্ড আউট কৰিব গৈ আছো ঠিক আছে আৰু mu x ৰ কিহৰ কাৰণে মাল্টিপ্লাই কৰিম সেইটো এটা কোৱেশ্চন আহিব পাৰে আৰু সেই কোৱেশ্চনটো যদি তোমালোকৰ আহিব পাৰে মাথাত আৰু সেই কোৱেশ্চনটো যদি তোমালোকে মোক খুদা তেনেহলে তাৰ আনসাৰটো কি হ'ব তোমালোকে নিজেও আইডিয়া কৰিব পাৰিবা ষ্টিল মই কৈ দিছো যে ইয়াক আমি মাল্টিপ্লাই কৰিম এটা কাৰণে ইন্টিগ্ৰেটিং ফ্যাক্টৰে কেতিয়া মাল্টিপ্লাই কৰিব লাগে যেতিয়া এটা নন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুয়েশনক আমি
কি হল ট্ৰান্সফৰ্ম কৰিব লাগে এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ মাল্টিপ্লাই কৰিব লাগে তেতিয়াই সেই ক্ষেত্ৰতে আমি কি কৰোঁ ইন্টিগ্ৰেটিং ফেক্টৰটোৱে এই যেটো নন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন হয় তাক আমি মাল্টিপ্লাই কৰোঁ আৰু এইটো তোমালোকে ক্লিয়াৰলি দেখিছিলা যে del m by del y not equal to del n by del x হৈ আছিল তো del m by del y আছিল px আৰু del n by del x ভ্যালুটো পাইছিল 0 so which is not equal unless except px equal to 0 ঠিক আছে so এই বস্তুটো তোমালোকে মন কৰিবা so এইটো কাৰণে আমি mu x এৰ মাল্টিপ্লাই কৰো so mu x এৰ মাল্টিপ্লাই কৰো আমি কি পাম চোৱাচোন ভালকে mu x into px into y ঠিক আছে so minus mu x into qx into dx plus mu x into dy equal to 0 ঠিক আছে so mu x এ মাল্টিপ্লাই কৰি দিলে আমি এইখিনি পাম এতিয়া চোৱা by definition এটা এটা ডেফিনিশন তোমালোকে অলৰেডি পঢ়িছা আৰু মই তোমালোকক বুজাই দিছো যে mu x এৰ ইন্টিগ্ৰেটিং ফেক্টৰটো যেতিয়া মাল্টিপ্লাই কৰি দিও তেতিয়া নন এক্সাক্টটো কোলে ট্ৰান্সফৰ্ম হৈ যায় এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ যায় সো সেই কনসেপ্টটো লগাই পেলাই এতিয়া আমি নেক্সট স্টেপ কিনি আমি লিখিম সো বাই ডেফিনিশন হেতু চোৱা যে mu x is an integrating factor of is an integrating factor of equation এটো এটা ইকুৱেশ্যন নম্বৰ দি লোৱা এটো এটা ইকুৱেশ্যন নম্বৰ সে মই দিলৈছো 2 বুলি দিলৈছো ঠিক আছে ইন্ডিকেটিং ফেক্টৰ অফ দা ইকুৱেশ্যন 2 if and only if equation 2 is exact so definitely so মই কোৱা কথাখিনি ইয়াত লিখা আছে যে এই ইকুৱেশ্যন নম্বৰ 2 টু কাৰণে mu x ইন্টিগ্ৰেটিং ফেক্টৰ হ'ব কেতিয়া if and only if যেতিয়া কি হয় এই 2 নম্বৰ ইকুৱেশ্যনটো এক্সাক্ট হয় so ইয়াৰ মিনিংটো কি হয় যে মই অলপ আগতে ক'লো যে ইন্টিগ্ৰেটিং ফেক্টৰটো কিহৰ কাৰণে ইউজ কৰা হয় নন এক্সাক্টটো এক্সাক্ট বনাবৰ কাৰণে আৰু ইন্টিগ্ৰেটিং ফেক্টৰটোৱে মাল্টিপ্লাই কৰি কি কোৱা হয় এটা নন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনক এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ পৰিৱৰ্তন কৰা হয় ঠিক আছে সো এইখিনি কথা তোমালোকে ভালদৰে বুজি পাইছা আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা নতুবা WhatsApp গ্ৰুপটো মেছেজ কৰি সুধিব পাৰা নতুবা পাৰ্সোনালি তোমালোকে মোক কল কৰি তোমালোকৰ ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব পাৰা সো এইখিনিলৈকে লিখি ল'বা ধুনীয়াকৈ এতিয়া চোৱা 2 নম্বৰ ইকুৱেশ্যনটো অলপ আগতে লিখা যেটো 2 নম্বৰ ইকুৱেশ্যন লিখিছিলো হেইটো এক্সাক্ট কেতিয়া হ'ব যেতিয়া del m by del y equal to del n by del x হয় তো for equation number 2 for equation 2 that is equation 2 টো কি পাইছিলো আগৰবা লিখি দিছো mu x into px into y minus mu x into qx into dx plus mu x into dy equal to 0 এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ কাৰণে ইকুৱেশ্যন নম্বৰ 2 ৰ কাৰণে m কি হয় so new m মানে নতুন m টো কি হল ইন্টিগ্ৰেটিং ফেক্টৰ মাল্টিপ্লাই কৰাৰ পিছত কি পাইছো mu x into px into y minus mu x into qx right আৰু n টো কি পাইছো mu x পাইছো এতিয়া সো বাই ডেফিনিশন এই 2 নম্বৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো এক্সাক্ট হ'ব কেতিয়া যেতিয়া del m by del y equal to del n by del x হ'ব সো সিম্পল স্টেপ হয় মই প্ৰত্যেকটো স্টেপে ধুনিয়াকৈ বুজাই দিবলৈ যত্ন কৰিছো তোমালোকে বুজিবলৈ ট্ৰাই কৰিবা ঠিক আছে সো del m by del y equal to del n by del x হ'ব এতিয়া সো del m by del y সো m ৰ ভ্যালুটো কি হয় এটা নতুন m টো কি পাইছো mu x into px নতুন m means কি after transforming the non exact differential equation to an exact differential equation by multiplying the integrating factor the new m transform to this and new n transform to this আৰু এই new m আৰু new n ৰ মাজত এটা ৰিলেশনশিপ এস্টাবলিশ কৰিব লাগিব কাৰণ মাল্টি ইন্টিগ্ৰেটিং ফেক্টৰ মাল্টিপ্লাই কৰাৰ পিছত কি হৈ যায় নন এক্সাক্ট টু এক্সাক্টলৈ পৰিৱৰ্তন হৈ যায় আৰু যেহেতু 2 নম্বৰ সেই কথাটো কনফাৰ্মেশনৰ পৰা আমি যেহেতু গম পালো 2 নম্বৰ ইকুৱেশ্যনটো এই ইকুৱেশ্যনটো যেহেতু এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন হ'ব সো হেতুৰ পৰা আমি কি এটা conclusion draw কৰিব পাৰো এটা conclusion draw কৰিব পাৰো যে del m by del y equal to del n by del x হয় right so সেই তাৰ পৰা আমি সেই কথাখিনিৰ পৰা ইয়াৰ পাছত আমি কি পাওঁ তোমালোকে চোৱা so ইয়া এইখিনি আমি ফলো কৰাৰ পাছত আলটিমেটলি mu x ৰ ভ্যালুটো আমি ফাইন্ড আউট কৰিব পাৰিম ঠিক আছে minus mu x into qx equal to del into del x n ৰ ভ্যালুটো কি হয় mu x right ইয়াৰ পৰা তোমালোকে চোৱা so
del a যিটো এক্সপ্ৰেছন হয় এই এক্সপ্ৰেছনটো ব্ৰেকেটৰ ভিতৰত থকা এক্সপ্ৰেছনটো পাৰ্শিয়ালি যদি আমি ডিফাৰেন্সিয়েট কৰো উইথ ৰেসপেক্ট টু y আমি x টো কেজে কনসেপ্ট ট্ৰিট কৰিব লাগিব তো ইয়াতে এটা টাৰ্ম ৰখি গৈছে y minus this তো পাৰ্শিয়ালি ডিফাৰেন্সিয়েট কৰিলে কি হ'ব উইথ ৰেসপেক্ট টু y ডিফাৰেন্সিয়েট কৰিলে x টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব সো mu x px এজ এ কনস্ট্যান্ট আমি ৰাখি দিম সো px into mu x as a constant same থাকি যাব তো y যদি ডিফাৰেন্সিয়েট কৰো 1 হ'ব তো মাইনাস কি হ'ব এই টার্মটো যদি আমি পার্শিয়ালি ডিফারেন্সিয়েট কৰো কি হৈ যাব 0 হৈ যাব কাৰণ mu x আৰু qx ফাংশন অফ x only তো ইয়াত y প্ৰেজেন্ট নাই সো x টো আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগে যে এটা পার্শিয়ালি ডিফারেন্সিয়েট কৰিব গৈ আছে উইথ ৰেসপেক্ট টু y সো ইকুয়াল মাইনাস 0 হৈ যাব আৰু ৰাইট হ্যান্ড সাইডত থাকিব del del x into mu x ৰাইট সো ইয়াৰ পৰা তোমালোকে আলটিমেটলি তো মই ওপৰত লিখিছো স্পেস কম যেহেতু তো কি পাবা del del x into mu x আৰু ৰাইট হ্যান্ড সাইডৰ কি টার্মটো কি হয় px into mu x right so এখিনি পৰা তোমালোকে কি পাবা সোৱা লিখি যাবা ধুনিয়াকে so ইয়াৰ পাছত কি পাবা তোমালোকে এটা কি কৰিবা এই del x টো ৰাইট হ্যান্ড সাইডত মই শিফট কৰাই দিম del into mu x মই যদি ৰাইট হ্যান্ড সাইডত শিফট কৰাই দিও কি হ'ব px into mu x into dx হ'ব right এতিয়া সোৱা এটো এটা সেপারেবল ডিফারেন্সিয়াল ইকুয়েশনলৈ কনভার্ট হৈ গল তো সেম ভেরিয়েবল বোৰ একটা সাইডত আনিব পাৰো এই mu x টো লেফট হ্যান্ড সাইডত লৈ গলে কি হ'ব del mu x divided by mu x হৈ গল আৰু রাইট হ্যান্ড সাইডত কি থাকিব px into dx ঠিক আছে সো এতিয়া যদি ইন্টিগ্রেশন কৰি দিয়া সো ইন্টিগ্রেশন কৰি দিলে কি পাবা আলটিমেটলি ইয়াৰ পৰা কি পাবা ln mu x রাইট কাৰণ ইন্টিগ্রেশন dx divided by x টাইপৰ হৈ আছে গতিকে তাৰ ৰিজাল্টটো কি হয় ফৰ্মুলাৰ মতে আমি কি পাও log x পাও তো ln mu x লিখিছো আৰু ইন্টিগ্রেশন এটো একে ৰাখিব দিয়া ইন্টিগ্রেশন px into delta x ৰাখিব দিয়া আৰু যেহেতু এটো এটা এজ এ ফাংশন অফ x only আছে গতিকে এই যেটো পার্শিয়াল ডিফারেন্সিয়েশন হয় হেতু টোটাল ডিফারেন্সিয়েশন লৈ কনভার্ট হৈ যাব সো ln mu x equal to integration px dx হৈ গল সো ইয়াৰ পাছত তোমালোকে mu x টো যদি উলিওৱা log টো উঠাই দিয়া কি হ'ব e to the power px dx হৈ যাব ঠিক আছে সো তোমালোকে পাই গলা ইন দিস ওয়ে উই ক্যান ক্যালকুলেট দা ভ্যালু অফ দা ইন্টিগ্রেটিং ফ্যাক্টর mu x equal to e to the power px into dx সো আমি ইন্টিগ্রেটিং ফ্যাক্টরটো ফাইন্ড আউট কৰিলো আৰু ইন্টিগ্রেটিং ফ্যাক্টরটো যে e to the power px e to the power integration px dx হয় হেতু আমি দুনিয়াকে আমি ফাইন্ড আউট কৰি উলিয়ালো সো বাই ফলোইং the concept which we have earlier learned ঠিক আছে সো এখিনি কনসেপ্ট আমি যিবোৰ আগতে লাৰ্ন কৰিছিলো সেইবোৰৰ সহায়ত আমি mu x ৰ ভ্যালুটো আমি ফাইন্ড আউট কৰিলো ঠিক আছে সো mu x ৰ ভ্যালুটো ফাইন্ড আউট হৈ গল থিওৰামটো এটা পাৰ্ট কমপ্লিট হৈছে আৰু এটা পাৰ্ট আছে কমপ্লিট হৈ যাব তাৰপিছত আমি ইয়াৰ লগত ৰিলেটেড থিওৰামটোৰ লগত ৰিলেটেড এটা প্ৰবলেম কৰিম ঠিক আছে দ্যাট মিন্স আমি এই থিওৰামটোৰ পৰা কি বুজিলো সেইবোৰ বস্তু ইউজ কৰি পেলাই ধুনিয়াকে আমি এটা প্ৰবলেম আমি সলভ কৰিম ঠিক আছে তো আই হোপ ডাউটবোৰ ক্লিয়াৰ হৈছে তোমালোকৰ আৰু যদি ডাউট থাকে ইয়াৰ লগত ৰিলেটেড এই থিওৰামটোৰ লগত ৰিলেটেড তোমালোকৰ মোক খুদি লবা ঠিক আছে সো নাও এতিয়া সোৱা আমি কি কৰো যে আমি নন এক্সাক্ট ডিফারেন্সিয়াল ইকুয়েশন এটাক আমি সলভ কৰিব কাৰণে কি কৰো ইন্টিগ্রেটিং ফ্যাক্টৰটো ফাইন্ড আউট কৰিলো আৰু ফাইন্ড আউট কৰি পেলাই ইন্টিগ্রেটিং ফ্যাক্টৰে মাল্টিপ্লাই কৰি যেটো ইউজুয়াল মেথড সেই ইউজুয়াল মেথডটো ফলো কৰি পেলাই আমি সেই নন এক্সাক্ট ডিফারেন্সিয়াল ইকুয়েশনটো আমি সলভ কৰো ঠিক আছে সো তাৰ কাৰণে কি কৰিম এতিয়া সো নাও আমি যেহেতু ইন্টিগ্রেটিং ফ্যাক্টৰটো পাই গলো সো আমি কি কৰিম নাও মাল্টিপ্লাইং by the integrating factor that is mu x equal to e to the power integration px dx integration e to the power ps dx with the equation dy by dx into px into y equal to qx আমি কি পাও সোৱাচোন এটো নন এক্সাক্ট হয় আমি কনফার্ম কৰিছিলো অলপ আগতে সো ইয়াক ইন্টিগ্রেটিং ফ্যাক্টৰটোৱে মাল্টিপ্লাই কৰি পেলাই আমি সলভ কৰিব পাৰিম সো কি পাম ইন্টিগ্রেটিং ফ্যাক্টৰে মাল্টিপ্লাই কৰিলে e to the power integration px dx into dy by dx plus px into y into e to the power integration px
dx equal to qx into e to the power integration px dx, right? এতিয়া চোৱা এটো পালো আমি, right? এতিয়া বাৰ তোমালোকে চোৱা ইন্টিগ্ৰেটিং ফ্যাক্টৰে মাল্টিপ্লাই কৰি পেলাই আমি এইখিনি পালো। এতিয়া তোমালোকে এই লেফট হ্যান্ড সাইডৰ এই টাৰ্মখিনি যদি তোমালোকে গ্ৰুপিং কৰা তো গ্ৰুপিং কৰিলে কি পাবা? সো গ্ৰুপিং কৰিলে আছে d dx অফ তোমালোকে এটো পাবা নে নহয় চোৱাচোন y into e to the power px into dx পাবা, ঠিক আছে? into equal to qx into e to the power px into dx পাবা, ঠিক আছে? সো এই লেফট হ্যান্ড সাইডৰ টাৰ্মখিনি যদি গ্ৰুপিং কৰা d dx of y into e to the power px dx পাবা। সো কিয় কাৰণে চোৱা যদি এইখিনি তোমালোকে ডিফাৰেন্সিয়েট কৰা এই টাৰ্মটো y to e to the power integration px dx যদি ডিফাৰেন্সিয়েট কৰা আলটিমেটলি এইখিনি টাৰ্মে পাবা। সো গ্ৰুপিং কৰি পেলাই মই এইখিনি এনেকৈ লিখিলো। গ্ৰুপিং কেনেকৈ কৰা হয় সেই সম্পৰ্কে মই তোমালোকক বুজাইছো। সো আই হোপ এইখিনি বুজি পাইছে। এতিয়া চোৱা এটা ইন্টিগ্ৰেট যদি কৰি দিয়া এটা চোৱা ইয়াৰ পাছৰ টাৰ্মটো মই লিখি দিছো, ইয়াৰ পাছৰ যেটো লাইন হ'ব সেই পাছৰ লাইনটো লিখি আছো। সো d dx of y into e to the power px into dx, ঠিক আছে? সো dx টো আমি রাইট হ্যান্ড সাইডত লৈ যাও qx into e to the power integration px dx হ'ব। সো নাও ইন্টিগ্ৰেটিং ইয়াৰ পাছত ইন্টিগ্ৰেটিং কৰি দিলে ইন্টিগ্ৰেট কৰিলে আমি আলটিমেটলি ৰিজাল্টটো পাই যাম, ঠিক আছে? দ্যাট মিন্স সলিউশনটো যে y into integrating factor equal to q integration q into integrating factor into dx plus arbitrary constant হয় সেই বস্তুটো পাই যাম। সো ইয়াৰ পাছত যদি ইন্টিগ্ৰেট কৰি দিয়া কি হ'ব? d of x কি হয়? x হয়। তো লাইক ইয়াত x কি আছে? e into e to the power y into e to the power px into dx আছে, right? সো ইকুৱেল টু এটো একে থাকিব দিয়া qx into এটো কি হয়? ইন্টিগ্ৰেটিং ফ্যাক্টৰটো হয়, right? একে ৰাখিব দিয়া প্লাস এটা আরবিট্রারি কনস্ট্যান্ট c আহি যাব, ঠিক আছে? তো কি পালা y into integrating factor equal to integration q into integrating factor dx plus c পাই গলা। সো থিওরাম টু জি আছিল প্রুফ হৈ গল। দ্যাট মিন্স ফার্স্ট অর্ডার লিনিয়ার ডিফারেন্সিয়াল ইকুয়েশনটোৰ কাৰণে ইন্টিগ্রেটিং ফ্যাক্টর আমি পাব লাগে e to the power px dx, হেতু আমি শো কৰি দেখাই দিলো। আৰু লগতে সলিউশনটো সেই সলিউশনটো কি পাব লাগে? y into integrating factor equal to q into integrating factor into dx plus c পাব লাগে। সো সেইখিনিও আমি দেখাই দিলো ধুনিয়াকে যিবোৰ কনসেপ্ট আমি আৰ্লিয়াৰ লাৰ্ন কৰিছিল সেই কনসেপ্টৰ জৰিয়তে, ঠিক আছে? সো আই হোপ বুজি পাইছা আৰু যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা, ঠিক আছে? সো এতিয়া এটা প্ৰবলেম লৈ লওঁ। সো আজি তো পসিবল নহব মোস্ট প্রবাবলি, অলরেডি 57 মিনিটস হৈ গল। তো 1 আৱাৰতকৈ এক্সিড হৈ গলে মই আপলোড কৰিবলৈ অলপ দিগদাৰ হয়। সো এটা প্ৰবলেম তোমালোকক দি দিওঁ এজ এ হোমৱৰ্ক, তোমালোকে ট্ৰাই কৰি মোক দেখাবা, ঠিক আছে?